অসন্তুষ্ট ভৰলু শান্তিপুৰবাসী যাতায়াতৰ নামত নৰক যন্ত্ৰণা মানৱ শৃংখলাৰে প্ৰতিবাদ ৰাইজৰ গুৱাহাটী তথা উত্তৰ গুৱাহাটী সংযোগী নৱনিৰ্মিত দলঙৰ একাংশ মুকলি কৰি দিয়াৰ পিছতে এতিয়া চৰম সমস্যাত পৰিছে ভৰলু শান্তিপুৰবাসী পূৰ্বে থকা পথ বন্ধ কৰি দিয়াৰ ফলত এতিয়া বাছৰ বাবে যাব লাগে ভূতনাথ অথবা মাছখোৱালৈ ভূতনাথৰ পৰা মাছখোৱা পথৰ বিকল্পৰূপে ব্যৱহাৰ হৈছে নতুনকৈ মুকলি হোৱা গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ অংশ যদিও মহানগৰীৰ ভৰলুমুখৰ যানজট ৰোধৰ বাবে আগতীয়াকৈ মুকলি হৈছিল দলঙৰ এই অংশটো পিছে নৱনিৰ্মিত দলঙৰ এই অংশ ব্যৱহাৰ হ'ল যদিও সুখী নহয় মহানগৰবাসী চাওক যানজটৰ এনেকুৱা হৈছে আমি গাড়ী ঘোঁৰা উলিয়াব নোৱাৰোঁ তাৰমানে আমি যদি সাত নম্বৰ গেটেৰে উলিয়াওঁ আপুনি ফুকন পাৰ্কেৰে যাব নোৱাৰোঁ মাছখোৱা পইণ্টেৰে যাব নোৱাৰোঁ আই টি এৰ পিছেৰে যাব লাগে তাৰে দুইপিনে বজাৰ তাৰ লগত আপোনাৰ সৰু বাছ গৈ যেতিয়া কেদাৰ ৰোড পালে তাৰ আহেও গাড়ী যায়ো তাতে পূৰা পাৰ্কিং আছে ডাবল পাৰ্কিঙো হয় আপুনি ৰখি থাকক গাড়ীখন উলিয়াব নোৱাৰি গতিকে এনেকৈতো আমি নোৱাৰিম বৰ কষ্ট পাইছোঁ আমি চৰকাৰ প্ৰশাসনে গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ অংশ মুকলি কৰি পূৰ্বৰ ভূতনাথ মাছখোৱা পথ বন্ধ কৰাৰ ফলত ব্যাপক যাতায়াতৰ সমস্যাত ভুগিছে অঞ্চলবাসী যদিও জালুকবাৰী অভিমুখে পথছোৱা মুকলি আছে কিন্তু উজান বজাৰ অভিমুখে পথ বন্ধ হৈ পৰিছে যাৰ বাবে ভূতনাথ মাছখোৱা অঞ্চলৰ মাজত যদি কোনো যাত্ৰী উজান বজাৰ অভিমুখে যাত্ৰা কৰিব লাগে তেন্তে সন্মুখীন হয় বিপদৰ এই অঞ্চলত থকা স্কুল কলেজ হস্পিটেল এইবিলাকত যিবিলাক ল'ৰা ছোৱালী কাম কৰিব আহে হস্পিটেলত বেমাৰী আহে তেওঁলোকে ইয়াতে বাছৰ সুবিধাটো পোৱা নাই তেওঁলোকে ইয়াতে উঠিব নোৱাৰে ভৰলুত উঠিব নোৱাৰে যাই মাছখোৱাত উঠিব লাগে গোটেই বাছৰ ৰোডটোও বন্ধ কৰি দিছে সেইটো আমাক ভীষণভাৱে অসুবিধা কৰিছে বৃহত্তৰ অঞ্চলবাসীয়ে এই সমস্যাটো বহুবাৰ চৰকাৰ প্ৰশাসনক অৱগত কৰিছিল কিন্তু অঞ্চলবাসীৰ সমস্যা সমাধানৰ বাবে প্ৰশাসনে নললে কোনো ব্যৱস্থা যাৰ বাবে দেওবাৰে মানৱ শৃংখল কাৰ্যসূচীৰে অঞ্চলবাসীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ আনহাতে মহানগৰীৰ ৰুক্মিণী গাঁৱত হঠাৎ উফন্দি উঠিছে সদা ব্যস্ত ৰাজপথৰ এটা অংশ স্বতঃস্ফূৰ্তভাৱে উফন্দি উঠাৰ লগতে ফাট মেলিছে পথৰ বিশেষ অংশটো অংশটোৰ পৰা অহৰহ ওলাই আছে বোকা পানী ঘটনাস্থলীত বিভাগীয় লোক উপস্থিত হৈ পথটোৰ বোকা পানী আঁতৰাই নিয়াৰ ব্যৱস্থা কৰিছে যদিও মূল পথটো এনেদৰে ফাটি ফুলি উঠাৰ ফলত দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা কৰিছে পথচাৰীয়ে গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্য আৰু নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।